চক এইটো মই আগতে ক'লো যে বহুতবাৰ একেটা কথাকে মই কৈ আছো যে যোৰাবাটত হোৱা বিছ আন চাইণ্টিফিক হিল কাটিঙৰ কাৰণে আমাৰ গুৱাহাটীত পানীৰ পৰিমাণটো বাঢ়িছে যিসকলে মোক সমালোচনা কৰে তেখেতসকলেও চাব যে পানীটো অকল দিছপুৰ চাৰ্কুলত কিয় হ'ব পানীটোতো উজান বজাৰত নহয় পানীটোতো পল্টন বজাৰত নহয় পানীটোতো পাণ বজাৰত নহয় পানীটো অকল দিছপুৰৰ আশে পাশে হয় যিখিনি জোৰা বাটৰ লগত সংলগ্ন এতিয়া এটাতো মই অনুৰোধ কৰিম যিসকল ইয়াত ভুক্তভোগী গ্ৰীণ ট্ৰিবিউনেলত তেওঁলোক যাব পাৰে আৰু মেঘালয়ত হিল কাটিংটো আমি কিছু পৰিমাণে আমি বন্ধ কৰিব পাৰোঁ যিসকল গুৱাহাটীৰ বানপানীৰ ভুক্তভোগী তেওঁলোকে গ্ৰীণ ট্ৰিবিউনেললৈকে গ'লে বহুখিনি পৰিৱেশ নিৰাময় হ'ব সেইটো হ'ল নাম্বাৰ ওৱান চৰকাৰ হিচাপে আমি এটা বিশেষজ্ঞ গ্ৰুপ এটাক আমি এংগেজ কৰিছোঁ যে কেনেকৈ পানীটো বৈশিষ্ট্য নদী হৈ মৰা ভৰলো হৈ দ্বীপৰ বিলত লৈ যাব পাৰি দ্বিতীয়তে কেনেকৈ জুৰিপাৰ আৰু ৰুক্মিনী নগৰৰ পিছেদি আমি শিল শাকোলৈকে লৈ যাব পাৰোঁ কাৰণ বাহিনীয়ে আৰু অতিৰিক্ত পানী নলয় এই দুয়োটা ব্যৱস্থা কৰোঁতে আমাক তিনি বছৰ লাগিব কাৰণ লেণ্ড একুইজিশ্যন লাগিব মানুহৰ ঘৰৰ মাজেদি নলা বনাই লৈ যাব লাগিব মানুহৰো সহযোগিতা লাগিব এনেকুৱা নহয় যে আমি পইচা নিদিয়াকৈ মানুহৰ মাতি ল'ম এই গোটেইখিনি সজাই পৰাই কৰোঁতে নেক্সট তিনিটা বছৰ আমাৰ কাৰণে এটা চেলেঞ্জিং হ'ব প্ৰত্যাহ্বানমূলক হ'ব